নমস্কার পুৱাৰ বাতৰি সকলোকে স্বাগতম জনাই ষ্টুডিঅত মই ময়ূৰী আহিছো প্ৰথমটো খবৰলৈ আজি পবিত্ৰ ভাদ মাহৰ পহিলা দিন আৰু হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ থকা মাজুলী সত্ৰ আৰু নামঘৰত নাই পূৰ্বৰ উচা কৰোনা ভাইৰাছৰ বাবে যদিও ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি হেৰেঙা তথাপিও মাজুলীৰ 32খন সত্ৰৰ লগতে মাজুলীৰ প্ৰায় 3 শতাধিক নামঘৰত ভকত বৈষ্ণৱসকলে নামৰ মহিমা এৰিব নোৱাৰি সামাজিক দূৰত্ব মানি নাম প্ৰসংগ কৰা পৰিলক্ষিত হৈছে আৰু আজি ভাদ মাহৰ যিহেতু পহিলা দিন আৰু মাজুলী তেনেদৰে হৰি নামেৰে মুখৰিত হৈ পৰিছে সত্ৰৰ বাকৰি আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে মাজুলীৰ পৰা প্ৰাঞ্জল খান্দে ভাদ মাহৰ আগন্তুক যি নাম কীৰ্তন বা তিথিসমূহৰ পালনৰ যি ব্যৱস্থা প্ৰতি বছৰৰ দৰে এই বছৰ তেনেদৰে উদযাপিত নহ'ব আমাৰ যিহেতু COVID-19ৰ কাৰণে সম্পূৰ্ণ দূৰত্ব ৰক্ষা কৰি যিখিনি নিয়ম মানিব লাগে সেইখিনিয়ে আমি সম্পূৰ্ণ মানি চলি কেৱল আমাৰ নিয়মমাফিক যিখিনি কীৰ্তনৰ তিথিসমূহৰ পালনৰ ব্যৱস্থা হ'ব আৰু ইতিমধ্যে আমাৰ ভাওনা বা এইখিনি গুৰু কীৰ্তনৰ যি ভাওনাৰ ব্যৱস্থা এইখিনি ইতিমধ্যে আমি বন্ধ কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু কেৱল আমি নিয়মমাফিক যিখিনি কৰিব লাগে সেইখিনি ব্যৱস্থা কৰিছোঁ আজি আমাৰ সেই পবিত্ৰ ভাদ মাহৰ উপলক্ষে সকলো ৰাইজ ভকত গোট খাই আজি প্ৰথম নাম আৰম্ভ হৈছে পৰৱৰ্তী খবৰ বিলাকীপাৰাৰ আথানীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু 15খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান জুইৰ কবলত পৰিছে ঘটনাস্থলীৰ পৰা জানিব পৰা মতে এই অগ্নিকাণ্ডত প্ৰায় 15খনকৈ দোকানৰ লগতে কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি জুইত ভস্মীভূত হৈছে আৰু ৰাইজৰ সন্দেহ শ্বৰ্ট চাৰ্কিটৰ পৰা এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনী 2খনকৈ বাহন ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে এই ঘটনাটো যদি ৰাতি হ'ল হয় মানে মোটামুটি ৰাতি 10টা হয় 12টাৰ পিছত যদি হ'লে হয় তেনেহ'লে কিন্তু মানে বিৰাট মানে এটা মানে সৰ্বনাশেই হ'লে হয় আৰু এই কিহত আমি দেখা পাইছোঁ ইয়াত মানে গেছৰ চিলিণ্ডাৰো আছিল সেইকাৰণে ভগৱানে আমাক বচাইছে ঘৰ মানে আমাৰ দোকানটো ভালেকেইটা দোকান আছে কেইটা দোকান আছে আমি ক'ব নোৱাৰোঁ আমি যিহেতু আমি ক'ভিডত ফুড চাপ্লাই কৰোঁ আমি ফুড চাপ্লাই কৰি আমি এটা হিচাপত বহিছিলোঁ হঠাতে এজন ল'ৰাই গৈ পেলাই জুই লাগিছে বুলি স্কুলৰ চৌহ মানে চকত আমি দৌৰা দৌৰি কৰি ল'ৰাবিলাকে আহি গ'লোঁ আহি কিনে আমাৰ মানুহবিলাক গোটেই ৰাইজে যথেষ্টখিনি আনফালে বিশ্বনাথত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মানৱ শৃংখল কাৰ্যসূচী পৰিৱেশ তথা অন্যান্য বিধি ভংগ কৰি অনুমতিবিহীনভাৱে প্ৰকল্প বা উদ্যোগ চলাই যোৱা কাৰ্যক নিয়মীয়াকৰণ কৰি ৰখাৰ ব্যৱস্থা কৰা হৈছে আৰু এই অধিসূচনা তাৰে পৰিপ্ৰেক্ষিতত বিশ্বনাথ চাৰিআলিৰ মাছমজিয়াত জাতিসংঘী নাগৰিকত্ব সংশোধনী আইন বাতিলৰ লগতে কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰালয়ে EIA গৃহীত কৰিব বিচৰা হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবী মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বিশ্বনাথ জিলা সমিতিয়ে আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে বিশ্বনাথৰ পৰা গোপাল খানালে আজি সমগ্ৰ জিলাৰ লগতে আমাৰ বিশ্বনাথ জিলাটো মানৱ শৃংখল ৰূপায়ণ কৰা হৈছে এইকাৰণে মানৱ শৃংখল ৰূপায়ণ কৰা হৈছে দিল্লী আৰু দিছপুৰে অসমে জাতিৰ অস্তিত্ব স্বাভিমানে নস্বাত কৰাৰ যি ষড়যন্ত্ৰ তাৰ উপৰিও কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰালয়ে যি EIA 2020ৰ যি খচৰা প্ৰস্তুত কৰিছে তাৰে আমি তীব্ৰ প্ৰতিবাদ ধুবুৰী চাপৰত জব্দ হৈছে বৃহৎ পৰিমাণৰ কফ চিৰাপ AS17V5575 নম্বৰৰ এখন যাত্ৰীবাহী টেম্পোৰ পৰা জব্দ হয় এইসমূহ আৰু কোকৰাঝাৰৰ পৰা চাপৰ অভিমুখে আহি আছিল টেম্পোখন লগতে আটক কৰা হৈছে আব্দুল আলিম নামৰ এজন ব্যক্তিক ধৃত আলিমৰ ঘৰ চাপৰৰ ঝাওপুৰাত বুলি জানিব পৰা গৈছে আৰু গোপন সূত্ৰৰ ভিত্তিত আৰক্ষী বিষয়া নীলমণি নাথে কফ চিৰাপসহ আটক কৰিছে যুৱকজনক আৰু আমাৰ সংবাদ প্ৰেৰণ কৰিছে চাপৰৰ পৰা মীৰাছ ৰয় আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপি আৰু মিত্ৰজোঁটে মুঠ 100খন আসন লাভ কৰিব আছুৱে নতুন ৰাজনৈতিক দল গঠন কৰিলেও বিজেপি দলৰ একো ক্ষতি নহয় কংগ্ৰেছ AIDFৰ মিত্ৰতাই বিজেপিক ক্ষতি নকৰে বৰঞ্চ কংগ্ৰেছ AIDFৰ মিত্ৰতা হলে লাভান্বিত হ'ব বিজেপি ক্ষতি হ'ব অসমৰ ধুবুৰী জিলা চাপৰত এই তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে বিজেপি দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে ৰঞ্জিত দাসৰ লগতে উপস্থিত থাকে বিধায়ক ক্ৰমে শিলাদিত্য দেৱ আৰু নাৰায়ণ ডেকা সাংসদ দিলীপ শইকীয়া আৰু উপসভাপতি পুলক গোহাঁই উপস্থিত থাকে আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে চাপৰৰ পৰা মীৰাছ ৰয় আমাৰ যিটো উদ্দেশ্য আছে বিজেপি প্লাছ ইজ ইকুৱেল টু 100+ সেইটোৰ কাৰণে আমি ইতিমধ্যে লক্ষ্য বান্ধি লৈছোঁগৈ আৰু ভাৰতীয় জনতা পাৰ্টীয়ে আগন্তুক দিনত
আমার যে 3,20,000 পৃষ্ঠপ্রমুখ আছে সেই সমূহ পৃষ্ঠপ্রমুখসকলক আমি পুনৰ নতুনকৈ কামত লগাই পেলাই আগন্তুক দিনত আমি ভাৰতীয় জনতা পাৰ্টিয়ে এখন চৰকাৰ গঠন কৰিব। করোনা মহামারীর বাবে রাজ্যের বিভিন্ন প্রান্ত জাগ্রত হয়ে থাকা কা বিরোধী আন্দোলন ক্রমাৎ স্থবির হয়ে পড়ছিল, কিন্তু রাজ্যের বিভিন্ন প্রান্তর ধেমাজির জুনাইট দেখবলে পাওয়া গেছে কা বিরোধী প্রতিবাদ। জুনাইট জাতীয়তাবাদী যুব ছাত্র পরিষদ আর সিমেন্ট চাপরি আঞ্চলিক সমিতির উদ্যোগত কা বাতিলর দাবিত লগতে কেন্দ্রীয় পরিবেশ মন্ত্রালয়ে ইয়াই গৃহীত করব বিচরা সিদ্ধান্ত বাতিলর দাবিত প্রতিবাদী কার্যসূচী এনেদরে রূপায়ণ করেছে আর মানব শৃঙ্খল কার্যসূচী রূপায়ণ করা পরিলক্ষিত হয়েছে। আমার জাতিটোর প্রত্যেকজন ব্যক্তির হিরে হিরে তেজে তেজে বই গেছে যে আমি কা নামানো, এই কথাটো স্পষ্ট। আমি বিগত সময়সাত আমি বারম্বার কয়ে আছো আমি কা নামানো নামানো নামানো, আর এই কথাটো নরেন্দ্র মোদী সরকার আর বিজেপি আর আরএসএস শাসিত সরকারখনে মর্মে মর্মে উপলব্ধি করাটো কিন্তু বাধ্যতামূলক, আর তেওঁলোকে এই কথাটো স্পষ্টভাবে বুঝি লোক। কাখনে জাতিটোর ভয়াবহতার সৃষ্টি করব আর সেই কারণে কাখন অসমীয়া রাইজে কোনো আন এটা খবর, গোলকগঞ্জ বিধানসভা সমষ্টির বিধায়ক তথা ওবিসি উন্নয়ন পরিষদের অধ্যক্ষ অশ্বিনী রায় সরকারের গৃহত উপস্থিত হয়ে সমবেদনা জ্ঞাপন করেছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, বিজেপির রাজ্য সভাপতি রঞ্জিত দাসে, আর উপস্থিত থাকে সমাজ কল্যাণ মন্ত্রী প্রমীলা রাণী ব্রহ্ম, হুজাই বিধায়ক শিলাদিত্য দেব, সাংসদ দিলীপ শইকীয়া, তপন গগৈ আর বিধায়ক নরেন ডেকা। উল্লেখযোগ্য যে যা 9 আগস্টত বিধায়ক অশ্বিনী রায় সরকারের পিতৃ কালীকান্ত সরকারের বিয়োগের দুদিন পাছতে 11 আগস্টত মাতৃ মনোময় সরকারের মৃত্যু হয় আর বিধায়ক অশ্বিনী রায় সরকারের পরিয়ালের লোক সমবেদনা জ্ঞাপন করেছে মুখ্যমন্ত্রীর বিধায়ক অশ্বিনী রায় সরকারের ঘর উপস্থিত হওয়া বিজেপির রাজ্য সভাপতি সাংসদ আর বিধায়ক দুগারে। আর আমার সংবাদ প্রেরণ করেছে ধুবুরীর দীপ মহন্তই। আমার সতীর্থ বিধায়ক তথা ভারতীয় জনতা পার্টির জ্যেষ্ঠ নেতা অশ্বিনী সরকার ডাঙরিয়ার পিতৃ আর মাতৃর বিয়োগ হয়েছে, আর সেইখানে ভারতীয় জনতা পার্টির হকে মোর আমার সাংসদ দিলীপ শইকীয়া, সাধারণ উপসভাপতি পুলক গোহাঁই ডাঙর প্রমুখে আমি কার্যকর্তাসকলে তেওঁর ঘর আহি পেলায় সমবেদনা জানালো আর দিদিহে আত্মার চিরশান্তি কামনা। ধেমাজির গোগামুখ চারিআলিত কা আর ইয়াই খসড়া বাতিল করার দাবিত জাতীয়তাবাদী যুব ছাত্র পরিষদ গোগামুখ আঞ্চলিক সমিতিয়ে এক মানব শৃঙ্খল কার্যসূচী রূপায়ণ করেছে। উক্ত আইনসমূহ বাতিল নকলে অনাগত দিনত সকল দল সংগঠন আর রাইজ ঐক্যবদ্ধ হয়ে তীব্র আন্দোলন গড়ি তোলার হুঙ্কার প্রদান করেছে। আর আমার সংবাদ প্রেরণ করেছে ধেমাজির ললিত শইকীয়া। আমি তীব্র ভাষায় গরিহণা দিছো, অতি শীঘ্রে আইন যদি বাতিল নকরে আমি জঙ্গী আন্দোলন করবলে বাধ্য হম, আর কা করোনা ভাইরাসের যে একটা নাটক রচনা করে কা আন্দোলন স্থগিত করেছে সেই কা আন্দোলন পুনর গা করে উঠব এই নিশ্চিত। আজি আমি জাতীয়তাবাদী যুব ছাত্র পরিষদের ধেমাজি গোগামুখ মজার পর কা আন্দোলন পুনের প্রতিবাদ করছো, এটি আন্দোলন আরো তীব্র হব। যখন সকল সুবিধাবাদী নেতা আসে কা আন্দোলনের জড়িয়ে রাজগাড়ি গাম বলে যখন সুবিধাবাদী নেতা আসে সেই সুবিধাবাদী নেতা এখন যেহেতু চিনাক্ত হয়ে গেছে, গতি এটা কা আন্দোলন শিকা হব আর তীব্র প্রতিবাদের সম্মুখীন হব। কা কেউ রাজ্যে মানি লওয়া নাই নলয় আর ভবিষ্যৎ আর এর বাতর বিদায় লো, ধন্যবাদ।